Hello friends, welcome to my channel Kumari Pallavi 19. So this is a blog and it consists of 2 days activities. And aji blog tu hobo okhomiyat aru those who are my audience who doesn't understand Assamese, they can go through the subtitles given with the video. So let's start. Eya hoise ki aji moi duck curry prepare korim aru he duck curry kane ji ji ingredients ase tare blog hoise photo ia kane pyaaz kuti lolu ekhini mangkho eya nimo tar pisote ia agor apni dekhi ahile ekhini ako halodhi aru eya tinuta bottle ekeloge telo hoti ta sate halodhi lolu nimo tel hoi gol ta sate pyaaz kuti lolu তাছতে ইয়া অকমান মুলা কাটি লৈছো তাছতে মুলাটো হৈছে রেডিস তাৰপিছতে ইয়া তেজপাত এখিনি কোন মিক্স মাসালা স্পাইসেস তাছতে চিলি তাছতে ব্ল্যাক পেপার গুড়ি তাছতে নহৰুটো খুন্দি ললো তাছতে আলু কাটিলো তেনেকে আৰু গুটেখিনি কৰিলো আৰু আদাটো নাছিল কানে আদাটো দিয়া নহল আপোনালোকৰ যদি থাকে আপোনালোকে দিব জেনেৰেলি টুন হাহৰ মাংখটো হেৰি কুমুৰা দি বনোৱাটো বহুত পপুলার হয় কিন্তু মই ইয়াত কুমুৰা দিয়া নাই মই ইয়াত যিখিনি এভেলেবল আছে মই হেখিনিকে দিছাইছো এটো একে সিম্পল ৰেচিপি হয় আপোনালোকে এবাৰ ট্ৰাই কৰি চাবচোন মই আমি কিন্তু এনেকেই বনাও আৰু মই বনালো এনেকেই বনাও আৰু বহুত সোৱাদ হয় এনেকে প্ৰথমে এটা পিয়াজ তেলত পিয়াজ বে লিভস মানে তেজপাতা এনেকে জলকীয়া এবিলাক কৰি পেলাই দি পেলাই অকণমান সময় ভাজি ললোঁ তাৰপিছতে মাংসখিনি দিলোঁ তাৰপিছতে ইয়াৰ হালধি দিছোঁ এতিয়া তাৰপিছত এনেকে আমি লৰাই লৰাই ভাজি থাকিম মানে বহুত দেৰিলৈকে আমি এইখিনি ভাজিয়ে থাকিম লৰাই পেলাই সঘনাই লৰাম আৰু এয়া তাৰপিছতে এইটো লোহাৰৰ কেৰাহী আৰু সাধাৰণতে আমি লোহাৰৰ কেৰাহীতে খাওঁ সেয়া ঢেকান তাতে লৈছোঁ তাৰপিছতে এইখিনি এনেকৈ ভাজি আছোঁ আৰু প্ৰথমে পিঁয়াজ চিয়াজ কিন্তু তেনেকেই ভাজি লৈছিলোঁ তাৰপিছতে পানী গৰমাই ল'লোঁ ইয়াত গৰম পানী ঢালি দিম সিজোৱাৰ টাইমত আৰু এতিয়া আকৌ এইখিনি আলু দিছোঁ আলু মানে কমাই দিলোঁ আৰু তাৰপিছতে এইখিনি আকৌ মূলাখিনি দি দিছোঁ আৰু খাবলৈ খুব ভাল হয় চাবচোন মূলা মূলা যেন টেষ্টটোৱে নাথাকিবৰ পিছত ধুনীয়া চফ্ট হৈ যায় আৰু একদম সোৱাদটোও চেঞ্জ হৈ যায় তাৰপিছতে ইয়াৰ লৰাই থাকিলোঁ আচলতে ভালকৈ মিক্সআপ কৰি মানে খুব ঘনাই লৰাই আছোঁ লাগি যাবও দিয়া নাই তাৰপিছত তেনেকৈ আৰু হাঁহৰ মাংসটো নিজৰো তেল থাকে সেইকাৰণে তেল কম পৰিমাণে দিছোঁ আৰু নিজৰো তেলটো ওলায় যিহেতুকে তাৰপিছতে ভাজি আছোঁ তাৰপিছত এতিয়া আকৌ ইয়াৰ নিমখ নিমখটো আপোনালোকে সোৱাদ অনুসৰি দিব যে মাংস পৰিমাণটো কিমান আপোনালোকে সোৱাদত নিমখ কিমান বিচাৰে মই মাংস অকণমানেই লৈছোঁ তাৰপিছতে এইখিনি দিলোঁ তাৰপিছত আকৌ লৰাম তেনেকৈ ভালকৈ মিক্সআপ কৰি আছোঁ আৰু আমাৰ যিখিনি মছলা দিয়া হয় সেই মছলাখিনি আচলতে আমি বিভিন্ন মছলা কিনি আনো জিৰা হওক কালজিৰা হওক আজোৱাইন হওক পিপলি হওক ধনিয়া হওক মেথি গুটি হওক তেনেকৈ বিভিন্ন আৰু আনি পেলাই আমি নিজে চাফ চিকুণ কৰি পেলাই সেইখিনি নিজেই মানে পিচি লওঁ তাৰপিছত এই কলাখিনি হৈছে জালুকৰ গুড়ি ব্লেক পেপাৰ গুড়ি আৰু এইখিনি হৈছেতো মিক্স মাছলা আমাৰ মানে মিক্সকৈ এবাৰ থৈ দিলে আৰু তেনেকৈ তাৰপিছতে আৰু আমি এইটো বহুত আগৰ পৰাই কৰোঁ আৰু মছলা নিদিয়াকৈ আমি একো নোখোৱা যেনেই হয় মানে খানাবোৰ মছলাটো আমাক লগাই হৈছে আৰু তেনেকৈ আৰু এক মছলাবোৰ ভালো হয় মানে হেল্থৰ কাৰণে সেইকাৰণেও মানে প্ৰিফাৰ কৰোঁ আৰু তাৰপিছত এনেকৈ এতিয়া দি দিলোঁ মছলাখিনি মিক্স মাছ স্পাইচ আৰু জালুকখিনি এক্সট্ৰাকৈ আছে যে পিছত মই খুন্দি ল'লোঁ সেইখিনিও দি দিছোঁ আৰু এইখিনি এতিয়া আমি আকৌ এনেকৈ লৰাই থাকিম হেতা দিম যথেষ্ট সময় লৰাই থাকোঁ বহুত পৰলৈকে ভাজি আছিলোঁ আৰু এইটো এইখিনি হৈছে যোৱাকালিৰ মানে হেৰি 8 তাৰিখৰ এইখিনি কাম হৈছে মই দুপৰীয়াতে ব্লগটো ষ্টাৰ্ট দিছিলোঁ আৰু তাৰ আগত মই বিশেষ তেনেকুৱা একো ভাবিছোঁ আপোনালোককো কিবা একেখিনিকে দেখাম সেইকাৰণে দেখুওৱা নাই আৰু আৰু যিখিনি মোৰ দৈনন্দিন কাম সেইখিনি মই কৰি লৈছিলোঁ তাৰপিছতে এইখিনি এতিয়া ভাজিয়ে ফটো এখন দিছোঁ তাৰপিছতে ভাজি আছোঁ এনেকৈ হৈছে মাংসটো তাৰপিছতে এইখিনি মানে ভাজি আছোঁ যিমান পাৰি সিমান ভাজিছোঁ আৰু মানে ঘনাই সঘনাই ভাজি আছোঁ তাৰপিছত যিখিনি পানী মানে গৰম কৰি লৈছিলোঁ সেই পানীখিনি ঢালি দিলোঁ এয়া আপোনালোকে অকণমানে দেখিছে কিন্তু মই পিছত পানী আৰু দিছোঁ দেখুওৱা নহ'ল আৰু দিছোঁ তেতিয়া যদি মানে অকণ বেছিকৈ পানী দিওঁ তেতিয়া সিজি সিজি বস্তুটো একদম পাক ল'বগৈ আৰু শুহি যাব তেতিয়া একদম কমি যাব আৰু লগতে মানে কি হয় আমাক গ্ৰেভিটো লাগে মানে গ্ৰেভিটো খাই ভাল লাগে দিয়কচোন সেইকাৰণে ৰাখিবলৈ মানে অলপমান পানী দিছোঁ তাৰপিছতে লাষ্টত যিটো ৰিজাল্ট এইটো আছিলে আৰু মই বিশ্বাস
কৰক ইমান ধুনিয়া যে হৈছিলে খাবলে আৰু আমি লাঞ্চত যোৱাকালি এটোৱে খাইছিলোঁ আৰু এখিনি আচলতে মই ব্লগটো এখিনিতে আৰম্ভ কৰিছিলোঁ লাঞ্চলৈ যেতিয়া মানে মাংসকণ বনাম বুলি ভাবিছিলোঁ আচ্ছা এইটো ব্লগ ষ্টাৰ্ট হৈছে আজি মনে কৰ দহটকীয়া এটা যোৱা যিটো ব্লগ সেইখিনি পাৰ আছিলে 8 তাৰিখে দুপৰীয়া আচলতে মই বিশেষকৈ কাৰণে শ্বুট কৰা নাই ৰাতিপুৱাটো আজি 9 তাৰিখ আমুল তাজা সৰু দুটা আমাৰ তেতিয়ালৈকে ব্ৰেকফাষ্টে পাইছোঁ চাহ পানী একোৱেই খোৱা নাছিলে তাৰপাছতে বিস্কুট চিস্কুট একো নাছিলেই বিস্কুটটো আনিব গ'লোঁ এয়া অলপমান চাহৰে ওপৰত বস্তু আনিব ঘৰৰ ওচৰৰে দোকান বত্ৰিশত আছে কেছকেই গৈছোঁ আৰু বস্তুকেইটা লৈ পেলাই আহিছোঁ এয়া এইটো টাইম হৈছিলে 8টামান বাজিছে আৰু মই ভাবিলোঁ এইটোকো আপোনালোকক ইয়াৰ ব্লগটোত দেখাই দিওঁ যে মই কিনো কৰোঁ কি কি বস্তুনো কিনো চাহৰ কাৰণে আছে আহোঁতে মানে ৰাস্তাত এইটো পালোঁ এই দতুৰা গছডাল মানে মানুহ এঘৰ সন্মুখতে সদায় হৈ থাকে মই সদায় ভাবোঁ যে ফটো উঠাম কিন্তু আজি মানে চান্স পাওঁতে ফটোটো উঠাই ল'লোঁ আৰু যিহেতুকে আপোনালোকে জানি মোৰ ফটোগ্ৰাফি কৰাৰ বহুত চখ আছে লগতে এইকেইটা হৈছে বস্তু যিকেইটা মই দোকানখনৰ পৰা আনিলোঁ পতঞ্জলী দুধ বিস্কুট বিগ ফাৰ্মৰ মেৰি ডাঙৰ এটা 32 আনা দুটা এইটো হৈছে কি চানা তাৰপিছতে মনেকো বিস্কুটটো তাৰপিছতে আমুল তাজা দুটা তাৰপিছতে ব্লেড তাৰপিছত আকৌ এয়া হৈছে কি বাদাম যে মিঠৈ দি যে বনায় তেনেকুৱা 4টা পেকেট আনিছিলোঁ ইয়াত যদিও মই 2টা দেখাইছোঁ কিন্তু মই 4টা পেকেট আনিছিলোঁ তাৰপিছতে এইখিনি আনিলোঁ তাৰপিছতে মই চাহ খালোঁ মানে পানী খাইছোঁ তাৰপিছতে চাহ খাইছোঁ তাৰপিছতে মই মোৰ ব্ৰেকফাষ্ট এনেকুৱা কৰিছোঁ তাৰপিছতে আৰু মানে মোৰ মেৰি বিগ ফাৰ্মৰ মেৰি বিস্কুটটো খুবেই প্ৰিয় আৰু মই নহ'লেও নহয় এইটো মানে তাৰপিছতে লগতে এতিয়া মই যেতিয়া জব ছেক্টৰলৈ গ'লোঁ জবৰ পৰা আহি থাকোঁতে তাত মানে বহুত ধুনীয়া গ্ৰীনাৰী চিনেৰি আছে আৰু মই তাতো দুকপিমান ফটো উঠাই সেয়া আপোনালোকক ইয়াত দেখাই দিছোঁ তাৰপিছত ঘৰ আহি মোৰ আইডিয়াটো হ'ল যে আইডিয়াটো আছিলে যে মই আপোনালোকক টেৰেছৰ পৰা আমাৰ ছাৰাউণ্ডিঙৰ যিটো গ্ৰীনাৰী ভিউ হয় বা আমাৰ ছাৰাউণ্ডিংটো কেনেকুৱা সেইটো আপোনালোকক দেখাব বিচাৰিছিলোঁ সেইকাৰণে মই কি কৰিলোঁ আহি পাই মানে ফ্ৰেছ হৈ পেলাই লাঞ্চ কৰি পেলাই মই ভাবিলোঁ যে যোৱা ভাল হ'ব টেৰেছলৈ আৰু মই মানে এইখিনি দেখালোঁ মই কাপোৰখিনি সামৰিলোঁ অলৰেডি ৰাতিপুৱা যিখিনি মিলি গৈছিলোঁ তাৰপাছত এয়া আপোনালোকক দেখাইছোঁ এইখিনি ভিউ পাহাৰ দেখিছে হিউমেন ছেটেলমেণ্ট আছে বহুত প্লেণ্টেশ্যন আছে এই ঠাইখিনি আচলতে মানে পথাৰ আছিলে কিন্তু এতিয়া পথাৰবোৰ নোহোৱা হৈ গৈছে আৰু ইয়াত মানুহেই বসবাস কৰিব লৈছে আৰু যিমানবোৰ গছ গছনি দেখিছে সকলো মানুহে লগাইছে এইটো এটা ভাল কথা যে মানুহখিনিয়ে মানে গছ গছনি লগোৱাটো গুৰুত্ব দিছে তামোল আছে নাৰিকল আছে আম আছে তাৰপিছতে কিছুমানে কঁঠাল আছে তাৰপিছতে আকৌ হেৰি কল আছে এই তেনেকৈ আৰু বিভিন্ন যোনে যি পাৰিছে যাৰ যিমানখিনি মানে মাটি আছে তেনেকৈ তাত লগাইছে আৰু এইখিনি চাৰিও চাইডে এইখিনি আপোনালোকে দেখিব আৰু একদম ব্লু স্কাইখন একদম কমপ্লিমেণ্ট কৰি দিছে গ্ৰীনাৰী চিনেৰিটো তাৰ মাজতে এয়া বহুত দেখিছে হিউমেন ছেটেলমেণ্ট আৰু এয়া সূৰ্যটো ওপৰেদি মই যিমানখিনি পাইছোঁ দেখাই দিছোঁ আৰু ভিজিবল হৈছে নে নাই বাৰু এইখিনি পাহাৰটো দেখিছে আৰু পাহাৰত আচলতে বহুতখিনি কাম চলি আছে শিল কাটিং চলি আছে শিলকুৱাৰী আছে সেইখিনিৰ কাৰণে বহুতখিনি ক্ষতি হৈছে কাৰণ আমাৰ এইখিনি জেগাখিনি ভাইব্ৰেট হয় আৰু লগতে মই আপোনালোকক ভাবিলোঁ যে মই চাদৰো এটা ভিউ দি দিওঁ সেয়া মোৰ চেদতো আপোনালোকে দেখিছে মই শ্বুট কৰিছোঁ এইখিনি অলপমান কাঠৰ বস্তু কিবাকিবি আছে গীতি আছে তাৰপিছতে ইয়াত বহিব পৰা সুবিধা আছে ইয়াতে আমাৰ মানে কেতিয়াবা চাহ তাহ খোৱা হয় আমি এনেও বহোঁ আৰু এদিন নতুন দিনটো ওপৰলৈ অহা যোৱা হৈ থাকে কাৰণ কাম থাকেই আৰু তাৰপিছতে এইখিনি হৈছে বহাৰ কাৰণে আৰু ভিউটো ভালেই লাগে বহুত মানে কেতিয়াবা স্কাইখনত যেতিয়া কালাৰ চেঞ্জ হয় ন ইভিনিং টাইপত এনেকুৱা মই সেইখিনি শ্বুট কৰি বিৰাট ভাল লাগে সেইকাৰণেও মই ওপৰত যায় যে সেইখিনি ফটো শ্বুট কৰি থাকোঁ এইবিলাক চাবলৈ হ'লে আপুনি ইনষ্টাগ্ৰামত ফ'ল' কৰিব পাৰে এট কুমাৰী পল্লৱী তাত আপোনালোকে ধুনীয়া ধুনীয়া ফটো দেখিব তাৰপিছতে এইখিনিয়ে আছিলে আজি ব্লগটোলৈ মই ফ'ল' কৰিব পাৰে এট কুমাৰী পল্লৱী তাত আপোনাৰ এইটো ভিউ হৈছে প্লে'গ্ৰাউণ্ড এট মাই ৱৰ্ক প্লেচ এইটো বহুত ডাঙৰ এখন ফিল্ড হয় ইয়াত খেলা ধূলা গোটেইখিনি কৰা যায় আৰু এটাৰে ভিউ অকণমান এই লাষ্টতে দি দিলোঁ লগতে আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পালে লাইক কৰি দিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব লগতে যিটো বেল আইকন আছিলে সেইটো প্ৰেছ কৰি দিব যাতে আপোনালোকে সকলো ভিডিঅ' মোৰ আহি থকা ভিডিঅ'ৰ বিষয়ে আপোনালোকে গম পায়। যিসকলে নতুনকৈ চাইছে মোৰ ভিডিঅ'বোৰ তেওঁলোকক কওঁ যে মোৰ নাম কুমাৰী পল্লৱী আৰু মোৰ চেনেলটো হৈছে কুমাৰী পল্লৱী 19 মই ইয়াত ব্লগ বনাওঁ প্ৰডাক্ট ৰিভিউ কৰোঁ আৰু হল ভিডিঅ' জানো আপোনালোকে সকলোৱে চাব।